আচলতে এয়া দীৰ্ঘদিনীয়া বুলি নহয় আমাৰ মানে কি হয় অনুষ্ঠিত আমাৰ যিটো স্থায়ী ভৱন আছে তাত আমি পদ্মশ্ৰী নলিনীবালা দেৱীৰ যিটো স্মৃতি দিৱসত তাৰপিছত যিটো আমি চৌবিছ ডিচেম্বৰত আয়োজন কৰোঁ তাৰপিছত আছে জুলাইত আছে আমাৰ প্ৰতিষ্ঠা দিৱস চৈধ্য জুলাইত হয় সেই তেতিয়াও আমি কি কৰোঁ তাত আমি অনুষ্টুপীয়াকৈ আচলতে বিভিন্ন অনুষ্ঠান আমি আয়োজন কৰি থাকোঁ লগতে আঠ মাৰ্চৰ নাৰী দিৱস সেইদিনাও আমি তাত অনুষ্ঠান পাতোঁ আৰু তাতে আমাৰ কি হয় কবিসকলৰ মাজত আমাৰ ন পুৰণি কবিসকলৰ মাত মাজত স্বৰচিত কবিতা পাঠ হয় তাৰপৰা বিভিন্ন প্ৰবন্ধ পাঠ বা ধৰি লোৱা বিভিন্ন ধৰণৰ দিহানাম ঘোষা বিয়ানাম এই প্ৰতিযোগিতাবিলাক আমাৰ হৈ থাকে আৰু এইবিলাকৰ জৰিয়তে আমাৰ বোকাজান অঞ্চলৰ যিসকল মহিলা আছে তেওঁলোকক আমি এখন মঞ্চ দিছোঁ যাতে তেওঁলোকে ঘৰৰ চাৰিবেৰৰ মাজৰ পৰা ওলাই আহি তেওঁলোকৰ সুপ্ত প্ৰতিভাবিলাক বিকাশ কৰিব পাৰে আচলতে কি হয় এইবাৰ আমি কি কৰিছোঁ নতুন সমিতি গঠন কৰিবৰ কাৰণে আমাৰ এখন মানে অধিৱেশন পাতিব লাগে সেইকাৰণে আমি ইয়াত আজি অলপ মানে বহলকৈ ইয়াৰ আয়োজন কৰিলোঁ আৰম্ভ কৰিছোঁ আমাৰ যি স্থায়ী ভৱন আছে পদ্মশ্ৰী নলীমালা দেৱী স্মৃতি ভৱন তাত আমি প্ৰথম পুৱা আঠটা ত্ৰিছ বজাত পতাকা উত্তোলন কৰিছোঁ তাৰপিছত আমি ইয়াৰ দ্বিতীয় কাৰ্যসূচী ইয়াত আহি আমি স্মৃতি তৰ্পণ কাৰ্যসূচী আৰম্ভ কৰিছোঁ আজি এতিয়া আমি আমাৰ প্ৰথম মানে বিশেষ সম্বৰ্ধিত ব্যক্তি হিচাপে আছিল আমাৰ কাৰ্বি আংলং জিলাৰ যিগৰাকী প্ৰতিষ্ঠাপক সভানেত্ৰী বৰ্তমান তেওঁৱে প্ৰতিষ্ঠাপক সভানেত্ৰী হৈ আছে লগতে এতিয়া তেখেত এগৰাকী প্ৰতিষ্ঠিত সাহিত্যিক হিচাপে নিজকে পৰিচয় পৰিচিত কৰিবলৈ সক্ষম হৈছে তেখেত হৈছে শ্ৰদ্ধাৰ শ্ৰী সাৱিত্ৰী গগৈ বাইদেউ তেখেত আছিল আমাৰ মূল সম্বৰ্ধিত ব্যক্তিৰ তেখেতক আমি আগতে আনুষ্ঠানিকভাৱে জনাম বুলি ভাবিছিলোঁ কিন্তু সময় সুযোগ পোৱা নাছিলোঁ বাবে এই অনুষ্ঠানতে তেখেতক সম্বৰ্ধনা জনাইছোঁ তেখেতৰ লগতে আমাৰ বোকাজান অঞ্চলৰ যিসকল ব্যক্তি আছে যি যিসকলে আমাৰ বোকাজানৰ সাংস্কৃতিক সামাজিক আৰু সাহিত্যৰ ক্ষেত্ৰত বৰঙণি আগবঢ়াই আহিছে তেওঁলোকক আমি সম্বৰ্ধনা জনাম লগতে আমাৰ ইয়াত এগৰাকী কণমানি শিল্পী আছে তবলাবাদক তেওঁকো আমি আমাৰ এই অনুষ্ঠানটোতে আজি সম্বৰ্ধনা জনাওঁ বিভিন্ন ধৰণৰ পদক্ষেপ আছে আমি ধৰি লওক যিসকল মহিলা এতিয়াও আমাৰ লগত জড়িত হোৱা নাই তেওঁলোককো আমাৰ লগত জড়িত কৰাৰ বাবে পৰিকল্পনা কৰিছোঁ লগতে যিসকল ন লেখক বৰ্তমান উঠি আহিছে তেওঁলোকক আমি মানে এখন বিশাল মঞ্চ দিম বুলি ভাবিছোঁ যাতে তেওঁলোকে সাহিত্য কৰ্মৰে আমাৰ যি সাহিত্য জগত আছে সাহিত্য জগতখনক যাতে তেওঁলোকে চহকী কৰিব পাৰে লগতে আমাৰ আমাৰ বোকাজান অঞ্চলটোহে আচলতে লেখিকা সম ক্ষেত্ৰত সক্ৰিয় হৈ আছে আমাৰ ওচৰে পাঁজৰে কিছুমান আছে সৰিয়হজান ধৰক বালিপথাৰ এই অঞ্চলবোৰৰ পৰা এতিয়াও আমি তেনেধৰণৰ মহিলাক মানে উলিয়াই আনিব পৰা নাই আমি ভাবিছোঁ আমাৰ এই নতুন সমিতিখনে সকলোৰে সহায় সহযোগিতাত সেই অঞ্চলৰ মহিলাসকলকো আমি এখন যাতে মঞ্চ দিব পাৰোঁ তেওঁলোকৰ সুপ্ত প্ৰতিভাসমূহ উলিয়াই আনিবৰ বাবে